হ্যালো গাইস, আজি সানডে 16 জুন 2019। ডিব্ৰুগড়ৰ বতৰটো আজি যথেষ্ট ভাল। বৰষুণ, যোৱাকালি ৰাতি বৰষুণ দিছে, আৰু যদিও গৰমৰ দিন কিন্তু এই অলপ সময় আগতে বৰষুণ এৰিছে, তথাপিও বতাহ মাৰি আছে, ঠাণ্ডা ঠাণ্ডা ভাল লাগিছে। বতৰটো আজি সুন্দৰ, চৌপাশৰ পৰিৱেশ সজীৱ হৈ উঠিছে, বৰষুণৰ পানী পাই পেলাই সুন্দৰ লাগিছে, পৰিৱেশটো জীপাল হৈ পৰিছে। তো আজি ভাবিলোঁ যে ছানডে, তাতে অকণমান 2-4 জন গেষ্টো আছে ঘৰত, তো বাহিৰত আজি ক'ৰবাত বাহিৰত অকণমান গৈ পেলাই কিবা এটা আহাৰ এটা গ্ৰহণ কৰোঁ বুলি ভাবিলোঁ। তো সেইকাৰণে গাইজ, আমি ঠিক কৰিছোঁ অলপ পিছত ওলাই পেলাই যাম, আৰু বৰ বেছি দূৰলৈ নাযাওঁ। আমি থকা ঠাইখনৰ পৰা ঠিক প্ৰায় 1.5 কিলোমিটাৰমান আঁতৰত আছে এখন ভাল ৰেস্তোৰাঁ। আমাৰ বিভিন্ন ধৰণৰ খাদ্য পোৱা যায় তাত, সেই তালৈকে যাওঁ বুলি ভাবিছোঁ। আৰু ৰেষ্টুৰাখনৰ নাম হৈছে আপোনাৰ চাক্ষুম। যথেষ্ট তাৰ আগত মই আহাৰ গ্ৰহণ কৰিছোঁ, 2 এবাৰ আহাৰ গ্ৰহণ কৰিছোঁ, ভাল লাগিলে, খাই পেলাই তো ভাল লাগে। মোৰ ল'ৰাটোও ভাল পায় খাই, প্লাছ লগতে আমাৰো ভাল লাগে। তো সেয়েহে ভাবিছোঁ অলপ সময়ৰ পিছত আমি ওলাম আৰু তাত গৈ পেলাই খাম কেনেকুৱা ধৰণৰ কি কি আহাৰ পোৱা যায়। আৰু বিশেষকৈ মই টোপোলাৰ ভাতটোতো খামেই, আজি ভাল পাওঁ মই খাই, প্লাছ লগতে চিকেনৰ বইল আইটেম হওক বা পৰ্কৰ কিবা আইটেম হওক, বইল খাম আৰু তাৰ লগত কি কি পোৱা যায় চাওঁ। আৰু খোৱাৰ পিছত তাৰ জুতিটো আজি কেনেকুৱা হয় সেইটো গম পাম, যিহেতু আগতে ইমানবিলাক খোৱা নাছিলোঁ, ম'ম'জ কিবা কিবি তাৰ পৰা সৰু সুৰা বস্তুবিলাক খাইছিলোঁ, কিন্তু বৰ ধুনীয়া বনায়, যথেষ্ট ভাল বনায়। আপোনালোকে কেতিয়াবা আহিলে ডিব্ৰুগড়লৈ, তাত আপোনালোকে গ্ৰহণ কৰিব পাৰে। আমি ভাল পাইছোঁ খাই পিনে, আৰু মই বহু ঠাইত খাইছোঁ, বহু ধৰণৰ খাদ্য আহাৰ গ্ৰহণ কৰিছোঁ বিভিন্ন ৰেষ্টুৰাঁত, বিভিন্ন ঠাইত, কিন্তু এজ এ ডিব্ৰুগড়ৰ বাসিন্দা হিচাপে মই ক'ব পাৰোঁ যে এইখনত আহাৰ মানে যিখিনি আমাক মানে যোগান ধৰে বা আমি খাবলৈ পাওঁ ভাল ধৰণৰ, যথেষ্ট উন্নত মানদণ্ডৰ, প্লাছ লগতে আহাৰখিনি সুস্বাদু হয়, খুব ভাল হয় বনোৱা, তেওঁলোকৰ মেকিং ষ্টাইলটো খুব ভাল। তো সেয়েহে ভাবিছোঁ অলপ পিছত আমি ওলাম গেষ্টসকলক লগত লৈ। আৰু বতৰে যিহেতু আজি মনটো অলপ উৎফুল্লিত কৰি তুলিছে, যিহেতু 2টা দিন খুব ৰ'দ আছিল, গৰমৰ দিন যিহেতু, কিন্তু ৰ'দ থাকিলেও আমাৰ ডিব্ৰুগড়খনত পিছে বহুখিনি পৰিমাণে ঠাণ্ডা থাকে, বতাহবোৰ মাৰি থাকে, কিন্তু তথাপিও গৰম অনুভৱ কৰিছিলোঁ। কিন্তু যোৱাকালি ৰাতিৰ বৰষুণজাকে শীতলতা নমাই আনিলে, এতিয়াও ঠাণ্ডাই হৈ আছে, কম কমকৈ কম পৰিমাণে বতাহ মাৰি আছে, দূৰণিত চাগে দেখা পাইছে সজীৱ বতাহ। তো তালৈ আমি অলপ পিছত ওলাম। চ' গাইজ, আৰম্ভ কৰিম অলপ পিছত যাত্ৰা আৰু তালৈ, তাৰপিছত তাত আমি দেখা পাম কি ধৰণে আমি কি কি অৰ্ডাৰছ কৰিছোঁ, কি খাবলৈ লৈছোঁ। তো আমি ওলাওঁ তেতিয়াহ'লে, বোলক আহক একেলগে যাওঁ। তো এতিয়া সেয়েহে আমি গৈ আছোঁ, এয়া আমাৰ আমি থকা মই থকা ঠাইডোখৰ মানে বাট ৰাস্তা। আজি বতৰটো ধুনীয়া, অথনি মই কৈছোঁ, তথাপিও বাহিৰৰ পৰিৱেশবিলাক চাব পাৰি, এইখন আমি থকা ঠাইখনৰ পৰিৱেশ, আমাৰ ৰাস্তাটো, আমি আমাৰ জেগাডোখৰ যিডোখৰ নাম, আমি যিডোখৰত থাকোঁ সেইডোখৰ নাম হৈছে হাতীমৰা। একচুৱেলি গাঁও, কিন্তু গাঁও যদিও এতিয়া গাঁৱৰ পৰিৱেশ নাই ইয়াত। এইখিনি আমি অৰ্ডাৰ কৰিম কিবা নম্বৰ দিয়ে, চাওঁ দেখা যাওক পাই লওঁগৈ ঠাইডোখৰ। তো গাইজ, আমি গৈ আছোঁ। এইবিলাক হেৰি ফুলিছে ন, এজাৰ গছ, এজাৰৰ ফুল, এজাৰ গছৰ ফুল ফুলিছে, এইবিলাক বাহিৰত বতাহ মাৰি আছে কিন্তু, আৰু বৰষুণৰ কাৰণে এইবিলাক চাওক গোটেই পানী হৈছে এইবিলাক। এয়া আমি আমাৰ মেইন ৰোডটোত ওলালোহি এতিয়া, যিটো আমাৰ মানকটা ৰোড বুলি কোৱা হয়। এফালে আপোনালোকে শুনা পাইছে চাগে জগন্নাথ মন্দিৰ,
জগন্নাথ মন্দিৰলৈও এই বাটেৰে যোৱা হয়। তো এইডোখৰ কছাৰীবাৰী বুলি কয়, এইডোখৰ এই জেগাডোখৰ যিডোখৰ পাইছোঁহি কছাৰীবাৰী বুলি কোৱা হয়, কছাৰীবাৰী। আজি দেওবাৰ যিহেতু গাড়ী মটৰবিলাক কম, মানুহৰ অহা যোৱাটো কম বন্ধৰ দিন যিহেতু, তথাপিও আজি এই সময়খিনিতে অলপ মানুহ কম, কিন্তু সন্ধিয়া পৰলৈ আমাৰ এই বাটটোত যথেষ্ট ভিৰ হয়, কিয়নো আপোনাৰ জগন্নাথ মন্দিৰ বা খনেকৰ পাৰ্কখনলৈ অহা মানুহ বহুত আছে, ফুৰিবলৈ আহে। আৰু এয়া আমি হয় নে নহয় হয় ইয়েছ ইয়েছ আমি এইডোখৰ আমাৰ চাক্ষুম পালোহি, এইখন আপুনি চাব পাৰে গাড়ীৰ পৰা, ইয়াত দিয়া আছে ওপৰলৈ হয়তো চাক্ষুম। আমি গাড়ীখন পাৰ্ক কৰি লওঁ, তো পাৰ্ক কৰা মেলাৰ পিছত ইয়াতে পাৰ্ক কৰিব লাগিব, পাৰ্কিং এৰিয়া এইডোখৰতে আছে। বাচ নামি লওঁ তেনেকৈ বাট। চ' গাইজ, এইখনে চাক্ষুম, আমি জলে আহিছোঁ। আমি ভিতৰৰ এইটো বাট, সেইটো ৰাস্তাইদি সোমাব লাগিব, এইটো মেইন ৰাস্তা, গাড়ী মটৰ অহা যোৱা কৰি আছে। তো এয়া চাক্ষুমৰ ৰাস্তা, আমি সোমাবলৈ লৈছোঁ। শিৱম চাক্ষুমলৈ এইটো বাট, এইখন মেনু ইয়াত লিখাই আছে, এইখন চাক্ষুমৰ, সেয়া হৈছে সম্পূৰ্ণ। চিৰিয়েদি উঠি যাব লাগিব, উঠি যোৱাৰ পিছত এইয়া চাক্ষুম, এয়া আমি চাক্ষুম পালোহি। তো এতিয়া চাক্ষুমত ইহঁতক ব্ৰাইন আৰু কোঁৱৰ ইহঁতক লগ পাইছোঁ, প্লাছ লগতে পৰিৱেশটো চব ওপৰৰ ইয়াৰ পৰা দেখা হৈছে, গোটেই চাক্ষুমৰ ওপৰৰ পৰা। এইখন চাক্ষুম বুলি লিখাই আছে, চাব পাৰে, বতাহ মাৰি আছে, কঁপিছে, তথাপিও পৰিৱেশ ওপৰৰ। তো আমি আহিছোঁ আজি, আৰু ইহঁতক লগ পাব ব্ৰাইন আৰু কোঁৱৰ ইহঁতক ইয়াত আহিলে। তো ইয়াৰ চাক্ষুমৰ এণ্ট্ৰি আমি সোমাবলৈ লৈছোঁ, এইখন চাক্ষুম। আজি ইয়াতে আমাৰ আহাৰ গ্ৰহণ কৰা হ'ব, মই আপুনি আপোনালোক কোৱাৰ দৰে ধুনীয়া পৰিৱেশ, অলৰেডি খাদ্যবিলাকৰ বহুতখিনি বস্তু গোন্ধ পাই আছোঁ, ভাল লাগিছে, গোন্ধাইছে ধুনীয়াকৈ, সুগন্ধিবিলাক আহিছে খাদ্যৰ। উপস্থিত হ'লোহি মাধ্যমত, আপোনালোকক দেখাই আছোঁ যিখিনি ইয়াৰ ভিতৰৰ পৰিৱেশবিলাক, তো ইমান ধুনীয়াকৈ সজাইছে চব তেখেতৰ। এনেইতো বাবাদা বুলি কওঁ, মালিকৰ কি নাম আছিলে, জিতু দত্ত, ইয়াছ, তেখেত আহিব চাগে অলপ পিছত কথা পাতিম, আমি ফ্ৰেণ্ডলিয়ে থাকোঁ, ভাল লাগে লগ পাইছোঁ। আৰু পৰিৱেশটো সঁচাকৈ ভাল লাগিছে, আজি দেওবাৰটো আজি ভালদৰে যাব যেন লাগিছে অলপ, তো ইয়াৰ চাব পাৰে কিদৰে তেওঁলোকে সজাইছে। আচ্ছা চ' ৰাইজ ৰাইজ, আমি পালোহি ইয়াত চাক্ষুমত আহি পেলাই, মই আপুনি কোৱাৰ দৰে আজি কাষত আছে এখেত যিটো দত্ত, তেখেত চাক্ষুমৰ অনাৰ হয়। তো তেখেতৰ এইখিনি যেনেদৰে আমি, মই আপোনালোকক আগতে কৈ আহিছোঁ যে যেনেদৰে চাক্ষুমখন বনাইছে খুব ভাল লাগিছে। আজি ভিতৰত সোমোৱাৰ পিছত মই চানডেৰ কাৰণে ওলাই আহি পেলাই, আমাৰ যিটো ট্ৰিপ আছে আজি, তো ইয়াত পোৱাহি পিছত তেখেত আহি পেলাই পাইছেহি মাত্ৰ। তো এখেতক মই কথা কেইটামান সুধোঁ যে চাক্ষুমখনত মই বিশেষকৈ ইয়াত মানে কেনেকুৱা ধৰণৰ মানে আইটেমছক লৈ পেলাই বিশেষকৈ মানে তেওঁলোকে ষ্টাৰ্ট কৰিলে বা কৰি আছে বৰ্তমান, হেৰি হৈ আছে মানে আমাৰ চলি আছে চাক্ষুমখনৰ আইটেমছবিলাক, অকণমান তেওঁৰ ভিতৰত সুধিলে চাওঁ। একচুৱেলি আমি প্ৰথমতে ষ্টাৰ্ট কৰিছিলোঁ জাষ্ট হবি হিচাপে, মই প্ৰথমতে মোৰ ঘৰতে ষ্টাৰ্ট কৰিছিলোঁ, মোৰ বেলেগ ব্যৱসায়ো আছিলে। তাৰপিছত পঢ়াত অলপ নিজৰো চখ আছে কাৰণে মই আৰু মোৰ ষ্টাফৰ এজনে মিলি পিনি আমি প্ৰথমতে ঘৰৰ পৰা হোম ডেলিভাৰী ষ্টাৰ্ট কৰিছিলোঁ। হয় হয়, আৰু আমি মেইনলি ট্ৰাই কৰিছিলোঁ যে ইউনিক কিছুমান যিবিলাক খাদ্য যিবিলাক ইয়াত নাপায় সেইবিলাক যদি আমি ৰাইজলৈ দিব পাৰোঁ তেনেহ'লে খুবেই ভাল লাগিব। আৰু তেনেদৰে আপোনালোকে যদি ইয়াত চায় প্ৰায়ভাগ আপোনাৰ এথনিক খানা আছে,
আৰু চাইনিজ বুলি ক'লে আপোনাৰ প্ৰপাৰ যিটো চাইনিজ যিটো ৰেচিপি হয় সেইটো আমি মেইনটেইন কৰিবলৈ চেষ্টা কৰোঁ। আৰু আপোনাৰ যেনেকৈ ধৰক আপোনাৰ আকনি আছে, যিটো আপোনাৰ চয়াবিনৰ চিজ হয় ফৰ্মেণ্টেড, আনিচি আছে যিটো আমি কচু বুলি কওঁ, শুকান কচু বুলি কওঁ, হয় সেই আনিচি আছে, আকনি আছে, টোপোলা ভাত আছে, টোপোলা টোপোলা ভাত আছে, তাৰপিছত আপোনাৰ টোপোলা গাহৰি আছে, আৰু আমি স্মক পৰ্ক যিটো দিওঁ বা স্মক চিকেন যিটো দিওঁ, হয় সেইটো আমি ইয়াতে নিজে প্ৰিপেয়াৰ কৰোঁ, মোৰ ঘৰতে স্মক কৰা হয়, খৰিত প্ৰপাৰ স্মক কৰি পিনে আমি বনাওঁ, মোৰ পৰা অৰ্ডাৰ নিদিওঁ। হোপ কৰোঁ যে আপোনালোকে ভাল পাব। আৰু মানে কি, মই আগতে কৈ আহিছোঁ ভিউৱাৰ্ছসকলক, মই কৈছোঁ যে কুমাৰ অলৰেডি এনেকৈ ইমানখিনি খোৱা নাই, কিন্তু কেইটামান যিকেইটা আইটেম খাইছোঁ ভাল লাগিছে, বহুত ভাল হৈছে আৰু চেষ্টা কৰিছে এখেতলোকে যথেষ্টখিনি, আৰু মই ভাবোঁ সফলো হৈছে। আৰু এইডোখৰ আমাৰ যিডোখৰ ঠাই, যিডোখৰ অঞ্চল প্ৰথম, কেতিয়াবা যদি আহে ইয়াত নাম জিতু দত্ত, মই এড্ৰেছটো কৈ দিছোঁ, চাকুম লিখা থাকিব, আপুনি টিভি চেণ্টাৰ জাষ্ট পাৰ কৰি পেলাই যিটো মানকটা ৰোড আছে তারপর আহি পেলে রেলর যখন আপনার ক্রসিং আছে, রেলওয়ে ক্রসিং জাস্ট পার হয়ে পেলে আহিয়ে আপনাদের পাবই লক্ষ্মীনগর, এইডোখর আপনাদের মুখ্য দেখা পাব। আর তার আছে ফ্লোরিডা, জাস্ট পার করে পেলে এখন ফ্লোরিডা বলে এখন আপনার নার্সারি এখন আছে, তাতে আপনার সাতখন দেখা পাব। সো গাইজ, মোট কথা আপনাদের আহক, আর আজিও আমি ইয়ার খাদ্যর গুয়াদি আজি আমি ন, ঠিক আছে, থ্যাংক ইউ, ওকে। সো এইবিলাক আমার আজি আইটেমখিনি আছে ইয়াত, এইটো পক টোপোলা হয়, গাহৰি টোপোলা, টোপোলা ভাত, বইল চিকেন উইথ বেম্বোছত, আৰু এইটো বইল বৰ্গৰ। ৰাইজে এতিয়া খাবলৈ আৰম্ভ কৰিব আৰু ৰাইজসকল, আমি শিকিছোঁ এতিয়া, আমি ভিডিঅ'বিলাক খাই মেলি হৈ গ'লগৈ আমাৰ এতিয়া, তো এইখিনি ভাল লাগিলে, আমি চানডেটো আমি যেনেকৈ ধৰণে ভাবিছিলোঁ তো ভাল লাগিলে, আমি আটাইকেইটা খেলৰ মোৰ ভাগি দেউতা নিশ্চয় মোৰ ভাগিনী চলছোঁ, তাৰপিছত আমি আটাই খাই পেলাই সঁচাকৈ ভাল লাগিলে, বৰ ধুনীয়া খাদ্য ভাল লাগিলে, পুনৰবাৰ আকৌ আহিম আমি। এতিয়া বৰষুণ দিওঁ বুলি কৰিছে পুনৰবাৰ আকৌ ডিব্ৰুগড়ত, বতৰটো আকৌ গাঁৱৰীয়ে কৰি পেলাই আহিছে, চ' আজিলৈ আমি সামৰিছোঁ, চ' বাই বাই অল ভিউৱাৰ্ছ এণ্ড বাই অল মাই ফ্ৰেণ্ডছ, তো নিশ্চয় আকৌ লগ হ'ম, দেখা পাম, চ' থেংক ইউ, আপোনালোকে আহিব ইয়ালৈ চাবলৈ, খাই ভাল পাব, থেংক ইউ।